সমূহ অসমবাসী রাইজক মোৰ আন্তৰিক ধন্যবাদ জনাইছো। আপোনালোকৰ আশীর্বাদৰ কাৰণেই মই খুব কম সময়ত সুস্থ হৈ ঘৰলৈ আহিলোঁ, তাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছো। আৰু এই ভিডিঅ'টো প্ৰস্তুত কৰিছো আচলতে এটা সহায় বিচাৰিহে, এটা অনুৰোধ কৰিব বিচাৰিছো আপোনালোকক। আমি সকলোৱে বিভিন্ন ছ'চিয়েল মিডিয়াত পাই আছো যে অসীম শৰ্মা আৰু নীলাক্ষী বাইদেউ তেওঁলোকৰ এটা কৰুণ গাথাৰ কাহিনী আমি সকলোৱে শুনি আছো। দাদাজনৰ এটা জটিল ৰোগত তেওঁ আক্ৰান্ত হৈ আছে, চিকিৎসাৰ কাৰণে বিভিন্নজনে তেওঁলোকক সহায় হাত আগবঢ়াইছে, বিভিন্নজনে তেওঁলোকক সহায় কৰিবলৈ অনুৰোধ কৰিছে। আচলতে ময়ো সেইকাৰণেই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ। মোৰো আপোনালোকলৈ অনুৰোধ, আপোনালোকৰ সাধ্য অনুযায়ী, সামৰ্থ্য অনুযায়ী যিয়ে যেনেকৈ পাৰে কিবা এটা দি যেন তেওঁলোকক আৰ্থিকভাৱে সহায় কৰে, তেওঁলোকৰ পৰিয়ালটোলৈ অকণমান হাঁহি ঘূৰাই আহে, তাকে ময়ো কামনা কৰিলোঁ। আৰু সেইকাৰণেই ভিডিঅ'টো প্ৰস্তুত কৰিছিলোঁ। মই এই ভিডিঅ'টোৰ লগতে ডিটেইলছ মই দি দিম, য'ত আপোনালোকে কিবা এটা দিম বুলি ভাবিলেও তাতেই দিব পাৰিব। আশা কৰিছোঁ আপোনালোকে পৰিয়ালটোক কিছু সহায় কৰিব। ধন্যবাদ।